আজি এটা অসমবাসীৰ কাৰণে, বিশেষকৈ নাৰায়ণপুৰবাসীৰ কাৰণে এটা ঐতিহাসিক ক্ষণ। আজি ঘণ্টেক সময় আগতে আমি অসম সাহিত্য সভাৰ আগন্তুক পূৰ্ণাংগ অধিৱেশনৰ কাৰণে আমি এই নাৰায়ণপুৰ ক্ষেত্ৰত, আমি মণিকাঞ্চন ক্ষেত্ৰত আমি লাইখুঁটা স্থাপন কৰিলোঁ আৰু এই লাইখুঁটা স্থাপনেৰে আমাৰ সাহিত্য সভাৰ প্ৰস্তুতি সম্পূৰ্ণৰূপত আগবঢ়াই লৈ যোৱাৰ কাম আৰম্ভ হ'ল। আৰু আজি যিধৰণে নাৰায়ণপুৰবাসী ৰাইজ বা অসম সাহিত্য সভাৰ লগত জড়িত লোকসকলে যিধৰণে আহি ইয়াত উৎসাহ উদ্দীপনাৰে আগবঢ়াই নিছে, আমি 100% বিশ্বাসী যে আগন্তুক অধিৱেশনখন সৰ্বাংগ সুন্দৰ হ'ব, খুব সুন্দৰভাৱে সুকলমে অনুষ্ঠিত হ'ব। আৰু আমিও, মই বিশেষকৈ ব্যক্তিগতভাৱে এই অনুষ্ঠানত উপস্থিত থাকিবলৈ পাই নিজকে আনন্দ অনুভৱ কৰিছোঁ, গৌৰৱ অনুভৱ কৰিছোঁ যে সাহিত্য সভাৰ এই পূৰ্ণাংগ অধিৱেশনখনত জড়িত হোৱাৰ নিজকে সৌভাগ্য হৈছে। আৰু আশা ৰাখিছোঁ যে সকলোৱে মিলিজুলি আমি সুন্দৰভাৱে এই অধিৱেশনখন সফল কৰিব পাৰিম। আমাৰ চৰকাৰে ইতিমধ্যে যিখিনি কাম আমি প্ৰতি বছৰে কৰি আহোঁ, ইয়াত ৰাস্তা ঘাট বা শিবিৰ নিৰ্মাণ বা ইলেক্ট্ৰিচিটি ইত্যাদি যি কাম আমাৰ কৰি আছে আৰু কৰি থাকিব সেইখিনি কাম, আৰু সাহিত্য সভাৰ অধিৱেশনত চৰকাৰৰ এটা বিশেষভাৱে যিখিনি কাম কৰণীয় থাকে সেইখিনি আমি কৰোঁৱে, কিন্তু গোটেই সাহিত্য সভাৰ অধিৱেশনখন সফল কৰে বা সাহিত্য সভাৰ কৰ্মকৰ্তাসকলে আৰু এই অঞ্চলৰ স্থানীয় ৰাইজে, ইতিমধ্যে কৰ্মকৰ্তা আৰু স্থানীয় ৰাইজে খুব সুন্দৰ পৰিকল্পনাৰে সকলো কাম আগবঢ়াই নিছে। আমাৰ মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ শুভেচ্ছা আছে আৰু মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ লগতে আমি সকলোৰে সহায় সহযোগিতা দি সৰ্বাংগ সুন্দৰ হৈ উঠিব বুলি আমি বিশ্বাস ৰাখোঁ।